মই তোমাৰ দাপোন। মই তেতিয়ালৈকে নিৰ্জীৱ হৈ থাকোঁ যেতিয়ালৈকে তুমি মোৰ সন্মুখলৈ আহি মিচিকিয়াই নাহা। তোমাৰ অনুপস্থিতিত মই তোমাৰ কথাকে ভাবোঁ। তোমাৰ বিৰহত কোনেও নেদেখাকৈ মই নীৰৱে চুপো। তুমি মিচিকিয়া হাঁহিৰে তোমাৰ চকুজুৰি মোৰ দুচকুত থলে, তোমাৰ দুচকুৰ আকুলতাই মোক তোমাৰ বুকুলে মাতে। তুমি তোমাৰ বুকুখন মোৰ বুকুতে থাপি তোমাৰ নিশ্বাসৰ সুগন্ধত মোক ডুবাই ৰাখিলে, মই তোমাৰ বুকুৰ ধপধপনিবোৰ জুখোঁ, তোমাৰ সৈতে জীৱনৰ গীত এটি জুৰো। মই তোমাৰ চকুলো মচিব নোৱাৰোঁ, তোমাৰ কপালৰ লিখনি মই সলাবও নোৱাৰোঁ। সেয়ে তোমাক লগ পালে তোমাৰ সৈতে মই একেলগে হাঁহোঁ, কেতিয়াবা একেলগে কান্দোঁ। তোমাৰ সুন্দৰতাত স্নান কৰি মই মোৰ নিৰ্জীৱ কলিজাটোত সেউজীয়া উশাহ অলপ সাঁচোঁ। ময়ে তুমি, তুমিয়ে মই নিৰ্জীৱ দাপোন। তোমাৰ নিবিড় সান্নিধ্যত জীয়াই উঠোঁ আৰু তোমাৰ সামান্য অৱহেলাতে মৰোঁ।